নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ চবৰে আশা কৰোঁ ভালে আছে বুলি অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেকলে চবকে স্বাগতম জনালোঁ আৰু আজি আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি অসমৰ ডিছকাছ কৰিব গৈ আছোঁ য'ত কোনো ফিজ দিব নালাগে কোনো কনচালটেঞ্চিচোন নোযোৱাকৈ ঘৰত থাকি থাকি আমাৰ আবেদনলৈ এপ্লাই কৰিব পাৰিব সময় নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ অৰ্থাি খালী গুগলত আহি টাইপ কৰি দিলে হ'ল আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক সেনেকুৱা ৱেবছাইটটো আহি যাব য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিৰ পৰা আপডেট দি থাকোঁ আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব আজি আপোনালোকৰ কাৰ কোম্পানী কাৰ শ্ব'ৰুমৰ ভেকেঞ্চি ভালেমান আহিছে আৰু বেলেগ বেলেগ কোম্পানীৰ অফিচৰ ভেকেঞ্চি আছে চ' সম্পূৰ্ণ ভিডিঅ'টো চাব বুলি আশা ৰাখিছোঁ যাতে বস্তুখিনি ভালদৰে বুজি পায় নহ'লে বস্তুখিনি একো ভালদৰে বুজি নাপাব যোৱাকালি যদি ভিডিঅ'টো চোৱা নাই চাব পাৰে অল আছাম ভেকেঞ্চি অল অ'ভাৰ আছাম ডিষ্ট্ৰিক্ট ভেকেঞ্চি চলি আছে আপোনালোকৰ নিজৰ ডিষ্ট্ৰিকতৰ ভেকেঞ্চিটো হ'ব পাৰে যদি ভিডিঅ'টো চাই লয় তেতিয়া আবেদন কৰিব পাৰিব অফিচ এচিষ্টেণ্টৰ ভেকেঞ্চি চলি আছে প্ৰাইভেট কোম্পানী প্ৰাইভেট অফিচ তাৰপিছত আছাম প্ৰাইভেট জব টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আপডেট এছ এফ স্মল ফাইনেন্স বেংকৰ ভেকেন্সি বিস্কুট কোম্পানি প্লাইউড কোম্পানি সব বহুত ভেকেন্সি আছে ডেলি কাৰণে যাতে ভিডিঅবোৰ রেগুলার চায় তাতে রেগুলার আপনাদের রেগুলার পাই থাকে আজি আপনার কার শো রুম ভেকেন্সি ফ্রেস আবেদন করবেন একটা চাকরির কারণে প্রথম ভেকসি আপনাদের মির্জারপা আয়োজিত উইজডম পাবলিক স্কুল আৰু রিক মন্টেশ্বরি পি জি ডি পি জি ডি নহয় পি আৰ টি আৰু টি জি ডি টিচাৰহে লাগে ফৰ অল সাবজেক্ট কোয়ালিফিকেশন বা ডিগ্ৰী কৰা হব লাগিব আৰু বি এড হব লাগিব ইণ্টাৰেষ্টেড ইন্টারস্টেড কেন্ডিডেটপুরা আপনার নিজৰ রেজিউমিখন এই দুটা ইমেইলত পঠাই পোস্ট এইটা ইমেইল পায় ডাউট সুধিবলগীয়া আছে নাম্বাৰত তলত দিয়া আছে নাম্বারটাতে ফোন কৰি লব পাৰে আৰু ইমেইলত যেতিয়া এপ্লাই কৰোঁ কোনটো পথ আবেদন কৰিছে মেনশ্যন কৰি দিলে হল তাৰপিছত এপ্লাই করলে হল ভেকেঞ্চি বাজৰং কাৰ ৱৰ্ল্ড এটা নগাঁওত আছে কাস্টমার কেয়ার মেনেজার ভেকেন্সি এনি গ্ৰেজুয়েশ্বন 1 টু টু ইয়াৰছ এটা এক্সপেয়েন্স বিচৰা হৈছে আৰু কাস্টমার কেয়াৰ এক্সিকিউটিভৰ কাৰণে খালি গ্ৰেজুয়েশ্বন আৰু মিনিমাম 1 ইয়াৰ এটা বিচৰা হৈছে এনেকুৱা নহয় কি খালি এক্সপিএস কেন্ডিডেটে পড়ি ফ্রেস আস কেন অলসো এপ্লাই বুলি লিখাই আছে সো আপোনাক এপ্লাই কৰিব পাৰে যদি নগাঁও ওসরে পজে থাকে লোকশনটা দিয়ে আছে এনএইচ দেওধৰ নগাঁও সো ইন্টারেস্টেড কেন্ডিডেটব কন্টেক্ট নম্বৰ দিয়া আছে ইমেইল আইডি দিয়া আছে ইমেইলত নিজৰ ৰিজিমখন পঠাও কোনটো পোষ্টাবেণ্ট কৰিছে মেনচন কৰি দিয়ক আৰু তাৰপিছত কিবা যদি ডাউট বা সুধিবলগীয়া থাকে ফোন কৰি সুধি ল'ব পাৰে টুৱেণ্টি চেভেন ফেব্ৰুৱাৰীৰ ভিতৰত নেভিকেঞ্চিলৈ যাম নেভিকেঞ্চি এটা ৰিপুটেটেড ট্ৰেভেল এজেঞ্চিৰ পৰা আহিছে এক্সিকিউটিভ ইণ্টাৰনেশ্যনেল ৱৰ্কিং পেকেজৰ কাৰণে ৱৰ্কিং এক্সপেৰিয়েঞ্চ লাগিব দুই বছৰ ইন ৰেপুটেড ট্ৰেভেল এজেঞ্চি আৰু এজিকেটিভ চেলছৰ মাৰ্কেটিঙৰ কাৰণে ৱৰ্কিং এক্সপিৰিয়েঞ্চ লাগিব টু ইয়াৰ্ছ তেতিয়া প্ৰেফাৰেঞ্চ দিয়া হ'ব ইমেইল আইডি দিয়া আছে আৰু টুৱেণ্টি এইট ফেব্ৰুৱাৰীৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনাক জনোৱা হ'ব নেভিকেঞ্চিলৈ যাম নেভিকেঞ্চি আৰ্জেণ্ট হায়াৰিং চলি আছে দিছপুৰ পলিটেকনিক আৰু হস্পিটেল হিংৰাবাৰীৰ কাৰণে বিল্ডিং এক্সিকিউটিভ এইখানে বিকম কম কৰা করা হলে হল ফ্রেশ আস কেন অলসো এপ্লাই স্যালারি নেগোসিয়েবল হব ইন্টারেস্টেড কিন্তু আপনার দিয়ক বা ইমেইল পিটেইলস যদি জানিব খোঁজে কন্টেক্ট নাম্বারও দিয়ে আছে ইমেলে যেন যেন জয়নিং করব খোঁজে প্রেফারেন্স সিঁতক দিয়া হব ভেকেন্সি দিসপুর পলিক্লিনিক আর হসপিটাল প্রাইভেট লিমিটেড গণেশগুৰিৰ পৰা ভেকেন্সি ব্লাড বেঙ্ক টেকনিশিয়ান এইখানে বিএমএলটি এইখানে এক্সপিএস হব লাগিব ওয়ান ইয়ার কম্পনেণ্ট ব্লাড বেংক আৰু চেলাৰী নেগ'চিয়েবল হ'ব ইণ্টাৰেষ্টেড কেণ্ডিডেটবোৰে আপোনালোকৰ নিজৰ ৰিজিমিখন এইটো ইমেইল দি আছে কণ্টেক্ট নম্বৰ দি আছে যোগাযোগখিনি কৰি ল'ব পাৰে আৰু যোনজনী ইমেইলে জইনিং কৰিব পাৰে সিহঁতক বেছি প্ৰেফাৰেঞ্চটো দিয়া হ'ব নে ভিকেঞ্চি জুনিয়ৰ এছ আৰ অফিচাৰ কাম এডমিনিষ্ট্ৰেটৰ ভিকেঞ্চি কেণ্ডিডেটজন ইংলিছত কথা ক'ব আৰু কমিউনিকেট কৰিব জানিব লাগিব আৰু হিন্দী লেংগুৱেজতো আৰু এক্সেল ৱৰ্ড এম এছ এক্সেল এম এছ ৱৰ্ড এইবোৰ জানিব লাগিব উইথ ওয়ান টু টু ইয়ার্স এটা অভিজ্ঞতা লাগিব কোয়ালিফিকেশন খালি গ্রাজুয়েশন হলে এটা চাকরির কারণে এলিজিবল হয়ে যাব ইন্টারেস্টেট কেন্দ্রীয় আপনার ইমেলত পঠাই দিব পড়ে টুয়েটি এইট ফেব্রুয়ারির ভিতর যদি ইন্টারভিউ কারণে মতে আপনার নে হবো বি এম জি ইনফরমেটিক্স প্রাইভেট লিমিটেডের ভিকেন্সি এটা লিডিং সিস্টেম আৰু সার্ভিস প্রভাইডার হয় নর্থ ইর আরভর জন কেপেবল হব লাগবে ইনস্টিউশন সেলস ট্রেভেল এক্সটেন্সিভলি আর বিল্ড ই্ট্রং কাস্টমার ডাটাবেস ফর ইনক্রিজিং বিজনেসেস ইন আই টি সেলস ইন্ট্রিগ্রেশন এইখানে সায়েন্স গ্রেজুয়েশন করা হোক লাগবে মিনিমাম আৰু ফেয়াৰ নলেজ হ'ব লাগিব ইন আই টি চলিউচন এক্সপেৰিয়েঞ্চ কি বৰ বেছি প্ৰেফাৰেঞ্চ দিয়া হ'ব সেইমতে পিছলৈ যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনাক জনোৱা হ'ব সেইটো কাৰণে ইণ্টাৰভিউ যদি যদি যাব খোজে ভালদৰে আবেদন কৰক আপোনালোকৰ নিজৰ পাছপৰ্ট চাইজ ফটোখন মেনচন কৰি দিব জব কট্ৰ জিৰ' জিৰ' ওৱান বুলি লিখাই আছে ইমেইল আইডি দি আছে এপ্লাই কৰক টুৱেণ্টি এইট ফেব্ৰুৱাৰীৰ কাৰণে ভালদৰে এপ্লাই কৰক জব কট্ৰ লিখক নহ'লে ইণ্টাৰভিউৰ কাৰণে নামাতে জব কট্ৰ লিখি ভালদৰে আবেদন কৰক তাৰপিছত নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব নেভিকেন্সি রিকার্ড মন্টেশ্বরী ট্রেন বি এড টিচার ফর ইয়াসি এডুকশন সেন্টার এট ছাপাইডাং নারাঙ্গি ইন্টারস্টেড কেন্ডিডেটব কন্টেক্ট নাম্বার তলত আছে কন্টেক্টবো টুয়েেন্টিভেন ফেব্রুয়ারির ভিতর সেইমতে পিছলে যদি ইন্টারভিউর কারণে মতে আপনার জানো হবো নেভিকেন্সি হায়ারিং চলি আছে এলিজিবল কেন্ডিডেটর কারণে টিচার ভেকেন্সি ফর দ্য ফলোই ইংলিশ হিন্দি মেথস ফিজিক্স বায়োলজি কমেস্ট্রি কম্পিউটার ইকনমিক বিজনেস ষাডিজ আর সোসিয়াল স্টাডিজর কারণে এইলিজিবল হোক কারণে পোস্ট গ্রেজুয়েটন ডিগ্রি উইথ বিএড করা হব লাগিব আর মন্তেশ্বরী ট্রেন টিচারর ভেকেন্সি ডেস টি ইনস্ট্রুমেন্ট যে তবলা ও ড্রামসর কারণে এই কেটার কারণে বেচলার ডিগ্রি করা হো লাগে পারফর্মেঞ্চ আর্টস বা ডিপ্লোমা ইন ডেঞ্চ বা ইনস্ট্রুমেন্ট স্পোর্টসর কারণে ভালেমান মান আছে বেডমিন্টন সুইমিং মেল ফিমেল ক্রিকেট স্কেটিং তাৰপিছত টেবুল টেনিছ লন টেনিছ স্কোৱাচ বেচবল কেৰাটেৰ টাইকেণ্ডো হোষ্টেল ফেচিলিটি ইজ এভেইলেবল ইজ ইফ ৰিকুৱাৰ্ড হোষ্টেল ফেচিলিটি দিয়া হ'ব যদি লাগে চ' যোন যোন ইণ্টাৰেষ্ট কেণ্ডিডেট আছে ইংলিছ ফ্ৰেণ্ট ক'ব জানে কণ্টেক্ট নাম্বাৰটো অলপ দি আছে কণ্টেক্ট কৰিব পাৰে ইমেইল আইডিও দি আছে আৰু ৱেবছাইটৰ লিংকটোও দি আছে ভিজিট কৰিব পাৰে তিনিচুকীয়াত পষ্টিং হ'ব চ' এটা ভালদৰে পঢ়ি লৈ আৰাম চে আপেৰণ কৰক নে ফিকেঞ্চি চেল এক্সিকিউটিভৰ ফ্ৰিকুৱেঞ্চি কোচিনা হোমছ মেকাৰ প্ৰাইভেট লিমিটেডৰ ফ্ৰিকুৱেঞ্চি ইণ্টাৰভিউ হ'ব টুৱেণ্টি এইট টু টুৱেণ্টি নাইন ফেব্ৰুৱাৰীত দহটাৰ পৰা চাৰিটা বজালৈ বৰপেটা টাউনত নিয়াৰ এক্সিছ বেংক কণ্টেক্ট নম্বৰ দি আছে যোগাযোগখিনি কৰি ল'ব পাৰে নেভিকেঞ্চি ইমিডিয়েটলি ৰিকুৱাৰ্ড কম্পিউটাৰ অপাৰেটৰ প্ৰফেচনেল হ'ব লাগিব ইংলিছ উইথ এক্সপেৰিয়েঞ্চ ইন অনলাইন ফিলিং ইমেইল ডাটা এণ্ট্ৰি ইণ্ডিপেণ্ডেণ্ট কৰেচপণ্ডেন্স এক্সেট্ৰা আৰু ৰেকৰ্ড কিপাৰৰ কাৰণে এটলিষ্ট পাঁচ বছৰ অভিজ্ঞতা ওলাব চেলাৰী একৰ্ডিংলিটো কোৱালিফিকেশ্যনৰ অভিজ্ঞতা হিচাপে দিয়া হ'ব ইমেইল আইডি দিয়া আছে টুৱেণ্টি এইট ফেব্ৰুৱাৰীৰ ফিৰত আবেদন কৰক নেভিকেঞ্চিত ফাৰ্মা ইণ্ডাষ্ট্ৰিৰ পৰা ভেকেঞ্চি এটা ভেকেঞ্চি আছে টুৱেলভ পাছ হ'লে হ'ল বা টিল গ্রেজুয় গ্রেজুয়ট থার্টি প্লাস ইয়ার্স হব লাগবে দুই বছর অভিজ্ঞতা হব লাগবে ওয়ে অফ ইনচার্জ হিসাবে কাম করা আর ইন্ডাস্ট্রি ফার্মাসিউটিক্যাল ইন্ডাস্ট্রি মেন্ডেটরি সো ইন্টারেস্টেড কেন্ডিডেটব অভারঅল আপন তো চাব মেটে আছে না নাই ডিসপ্লে চলছে না নাই রিকনসিলেশন আছে না নাই মেনপাওয়ার ম্যানেজমেন্ট খেলে ভালদরে বা ঠিকমতে চলিছে না নাই সো ইন্টারেস্টেড হৈ যদি ইমেইল আইডি দিয়ে আছে টুয়েনটি এইট ফেব্রুয়ারির ভিতরে আবেদন করিফিকেন্সি আপনার এছিষ্টেণ্ট টিচার ভেকেন্সি এখন ইংলিশ মিডিয়াম স্কুলৰ ভেকেন্সি আৰু স্কুলখন আপোনালোকৰ ভাঙাঘৰত আছে এই কাৰণে এম এ বা চি কৰা হব লাগিব প্রেফারেন্স দিব যদি এড বা এল আছে ইন অল সাবজেক্ট ইনক্লুডিং কম্পিউটাৰ সাইন্স স্কুলখনৰ নাম হল এঞ্জেলিকা হাই ছেকেণ্ডেৰী স্কুল অপোজিট অফ জি এছ চিরশর ভাঙাঘর গুৱাহাটী দুই তিন ভিতৰত খবৰ ললে হৈ যাব নে ভেকেন্সি মেডিকেল ৰিপ্ৰেজেণ্টেটিভৰ এক্সপিৰিয়েঞ্চ মেল ফিমেল আবেদন পাৰে এইটার কাৰণে ষ্ট্ৰং চেলিং আৰু ইফেক্টিভ কম কমিউনিকেশ্যন স্কিল হ'ব লাগিব ফৰ এ ফাৰ্মা মেজৰ কোম্পানী হেডকোৱাৰ্টাৰ গুৱাহাটী যোৰহাট আৰু শিলচৰৰ কাৰণে আহিছে ইণ্টাৰেষ্টেড কেণ্ডিডেটবোৰে মেনশ্যন কৰি দি দিলে হ'ল কোনটো বস্তাত আবেদন কৰিছে আৰু কোনটো লোকেশ্যন চাকৰি কৰিব খোজে এই তিনিটা লোকেশ্যনত মেনচন কৰি আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনালোকক জনোৱা হ'ব নিভিকেঞ্চি টিচাৰ ৰিকুৱাৰ্ড ফৰ এছামিছ ছাইন্স মেথছ কম্পিউটাৰ অল চাবজেক্ট চি বি এছ ই কাৰিকুলাম হিচাপে ছেণ্ট জ'চেফ স্কুল বৰকুছি মিৰ্জা আছামৰ পৰা ভেকেঞ্চিটো আহিছে ইণ্টাৰ্ট কেণ্ডিয়াৰ পৰা আপোনালোকৰ নিজৰ ৰিজিমিখন এইটো ইল পাই দিব পাৰে সেইমতে পিছত যি ইণ্টাৰভিউৰ নাই মানে আপোনাক জনোৱা হ'ব টুৱেণ্টি চেভেন ফেব্ৰুৱাৰীৰ ভিতৰত আবেদন কৰা আজিলৈ মানে যদি ভিডিঅ'টো চাই ভাল লাগিল ভিডিঅ' এটা লাইক কৰক আপোনাৰ ফ্ৰেণ্ডৰ সৈতে বন্ধু বান্ধৱ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰে শ্বেয়াৰ কৰি দিয়ক যাতে সিহঁতে এটা হেল্প হৈ যায় আজিলৈ ইমান আগলৈ ভিডিঅ'বোৰ চাই থাকক আমাৰ হোৱাটছএপ গুৰু টেলিগ্ৰাম গ্ৰুপ ফেচবুক গ্ৰুপ যদি জইন কৰা কৰিব পাৰে তাতে ভাল ভাল আপডেটবোৰ পাই থাকিব আজিলৈ ইমানেই